বৰ্তমান যিখন সংগ্ৰাম আমাৰ অসমীয়া হিচাপে জীয়াই থকাৰ, সেইখনত কিন্তু অম্বিকাগিৰি ৰায়চৌধুৰীয়ে কোৱাৰ নিচিনাকৈ বজাৰৰ পথাৰ আমি সমানভাৱে দখল কৰিব লাগিব, তেতিয়াহে আমি আমাৰ জাতীয় যিটো সংগ্ৰাম সেই সংগ্ৰামখনত আমি আগুৱাই যাব পাৰিম বুলি আমি আশা কৰিব পাৰোঁ। সেয়েহে এয়া এটা আংশিক প্ৰচেষ্টা বুলি ক'ব পাৰি। আমি আপোনাৰ হেৰি আলু আৰু আমাৰ আছে মটৰ, তাৰপিছত আমি অলপ কেৰেলা লগাইছোঁ, এক বিঘামান মাটি ভেন্দি লগাইছোঁ আৰু এক বিঘামান মাটি আপোনাৰ ফ্ৰেন্স বিন লগাইছোঁ, তাৰপিছত ৰঙালাও লগাইছোঁ অলপ। এই মিলাই আমি প্ৰায় 10 বিঘামান মাটিৰ মানে খেতি এটা কৰাৰ চেষ্টা এটা কৰিছিলোঁ। মৌখিকভাৱে চিৰসেউজ একাদশ বুলিয়েই আমি নামাকৰণ কৰিছিলোঁ। এতিয়া আলু কেনেকুৱা হৈছে? এতিয়া আলু ধৰক যিমানটো আশা কৰিছিলোঁ সিমানটো নহ'লগৈ, তথাপিও আমি কিবা এটা পাম বুলি আমি আশা ৰাখিছোঁ। মটৰমাহ কৰিছে? হয়, মটৰমাহো কৰিছোঁ আমি। মটৰমাহো ভাল হৈছে? মটৰমাহো ইমান বেয়া হোৱা নাই, নিশ্চয় কিবা এটা পাম বুলি আশা এটা ৰাখিছোঁ। কি ভাবিছে অসমীয়া ডেকা ল'ৰাই আজিকালি খেতিৰ প্ৰতি আগ্ৰহটো কম? হয়, এতিয়া কথাত কথা ক'বলৈ যদি যাওঁ তেতিয়াহ'লে আমি বৰ্তমান যিখন সংগ্ৰাম আমাৰ অসমীয়া হিচাপে জীয়াই থকাৰ, সেইখনত কিন্তু অম্বিকাগিৰি ৰায়চৌধুৰীয়ে কোৱাৰ নিচিনাকৈ বজাৰৰ পথাৰ আমি সমানভাৱে দখল কৰিব লাগিব, তেতিয়াহে আমি আমাৰ জাতীয় যিটো সংগ্ৰাম সেই সংগ্ৰামখনত আমি আগুৱাই যাব পাৰিম বুলি আমি আশা কৰিব পাৰোঁ। সেয়েহে এয়া এটা আংশিক প্ৰচেষ্টা বুলি ক'ব পাৰি। তেখেতে আমাক যথাসম্ভৱ কঠীয়াখিনি তেখেতে দিছে। কোনে দিছে? হয়, কোনে দিছে? এয়া আপোনাৰ বকুলীয়া এডিঅ' চাৰ্কলৰ পৰা এডিঅ' মন্তুমণি শইকীয়াৰ জৰিয়তে পাইছোঁ আমি। মানে এগ্ৰিকালচাৰৰ পৰা সুবিধাবিলাক পাইছে আপুনি? হয় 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 পাইছোঁ পাইছোঁ। অঁ,